নমস্কাৰ আজিৰ এই ভিডিঅ'টোত জানোৱা হওক এটা বিশেষ যুগ এইটো হৈছে ভাতৃ মূলত ধন প্ৰাপ্তিৰ যুগত ভাতৃ মানে হৈছে ভাতৃ আপোনাৰ নিজৰ ভাই বা ভনী তাৰ পৰা আপোনাৰ যেতিয়া ধন প্ৰাপ্তি যোগ হ'ব সেইটোকে কোৱা হয় ভাতৃ মূলা ধন প্ৰাপ্তি যোগ আজিৰ এই ভিডিঅ'টোত মই আগবঢ়াৰ আগতে আপোনালোকক জনাব বিচাৰিছোঁ যে আপোনালোকৰ বহুতেই ছাবস্ক্ৰাইব কৰা নাই চেনেলটো বহুতেই চাই আছে ভিডিঅ'বিলাক আপোনালোকে যিমানে ছাবস্ক্ৰাইব কৰিব যিমানে ছাবস্ক্ৰাইবাৰ কাউণ্ট বাঢ়িব সিমানে মই মটিভেট হ'ম আপোনালোকৰ কাৰণে আৰু নতুন নতুন ভিডিঅ' সঘনে আনিবৰ কাৰণে মই মটিভেট হ'ম চ' আপোনালোকে নিশ্চয় এইখিনি সহায় কৰিব বুলি আশা ৰাখিছো এতিয়া চা হওক ভাতৃ মূলা ধন প্ৰাপ্তিৰ যুগ গঠন কেনেদৰে হয় আপোনালোকৰ চাব লাগিব যে লগ্ন অধিপতি দ্বিতীয় অধিপতি এই দুটা গ্ৰহ তৃতীয় অধিপতিৰ সৈতে যুক্ত হ'ব লাগিব আৰু তাৰ ওপৰত শুভ গ্ৰহৰ দৃষ্টি থাকিব লাগিব এতিয়া ধৰা হ'ল আপোনালোকৰ মেঘলগ্ন এক নম্বৰ ইয়াতে থাকিব দুই তিনি চাৰি পাঁচ ছয় সাত আঠ নম্বৰ ন দহ এঘাৰ বাৰ এনেকুৱাকে আপোনাৰ ৰাখিবিলাক থাকিব ইয়াতে এক নম্বৰ আছে মানে আপোনাৰ হৈছে মেঘ ৰাখি যিসকলৰ এক নম্বৰতে লিখা থাকিব এইটো হ'ল মেঘ ৰাখি আৰু এই পূৰ্ব ভাৰতীয় পদ্ধতিটো ইয়াতে লগ্ন বুলি লিখা থাকিব তাৰমানে এইটো হৈ গল আপোনালোকৰ মেঘলগ্ন এতিয়া মেঘ লগ্নৰ কাৰণে ভাতৃ ধন প্ৰাপ্তিৰ যুগ বনাবৰ কাৰণে কম্বিনেশ্যনটো হব লাগিব যে আপোনালোকৰ লগ্ন অধিপতি আৰু দ্বিতীয় ঘৰৰ অধিপতি এইটো হৈছে লগ্ন এইটো হৈছে দ্বিতীয় ঘৰ ঠিক আছে এই দুটাৰ অধিপতি এই তৃতীয় ঘৰ তৃতীয় ঘৰৰ অধিপতিৰ সৈতে আপোনালোকৰ ক্ষেত্ৰত দ্বিতীয় ঘৰৰ হৈছে শুক্ৰ গ্ৰহটো আৰু তৃতীয় ঘৰৰ অধিপতি হৈছে বুধ গ্ৰহটো এতিয়া মংগল গ্ৰহটো যদি ইয়াতে থাকিলে লগতে শুক্ৰ গ্ৰহটো থাকিলে আৰু লগতে থাকিলে আপোনাৰ ইয়াতে বুধ গ্ৰহটো ঠিক আছে তাৰ মানে লগ্ন অধিপতি আপোনালোকৰ দ্বিতীয় ঘৰৰ অধিপতি আৰু আপোনালোকৰ তৃতীয় শ্ৰৰ অধিপতি একেলগে এটা শুভ গ্ৰহ হয় বৃহস্পতি এতিয়া শুভ গ্ৰহ বুলি কলে আপোনালোকে বুজিব লাগিব যে বৃহস্পতি গ্ৰহটো হৈছে এটা শুভ গ্ৰহ শুক্ৰ গ্ৰহটো এটা নৈসৰ্গিকভাৱে শুভ গ্ৰহ আৰু বুধ গ্ৰহটো এটা শুভ গ্ৰহ আৰু পক্ষ বুলি চন্দ্ৰ তাৰমানে শুক্ল পক্ষৰ পঞ্চমীৰ পৰা কৃষ্ণ পক্ষৰ পঞ্চমীলৈকে এইখিনি সময়ৰ ভিতৰত যিসকল ব্যক্তিৰ জন্ম হৈছে তেওঁলোকৰ চন্দ্ৰটোক শুভ চন্দ্ৰ বা শুভ চন্দ্ৰ বা পজিটিভ মন বুলি কোৱা হয় ঠিক আছে এতিয়া আপোনালোকৰ ক্ষেত্ৰত ইয়াতে দেখিবলৈ পাইছে যে বৃহস্পতি গ্ৰহটোৰ পঞ্চম দৃষ্টি এটা শুভ গ্ৰহৰ দৃষ্টি এই তিনিওটা জুতিৰ ওপৰত পৰি আছে এইটো হৈ গল আপোনালোকৰ এটা ভাতৃ মূলত ধন প্ৰাপ্তিৰ যুগ ইয়াতে মই পূৰ্ব ভাৰতীয় পদ্ধতিটো দেখাই দিছো প্ৰথম গ্ৰহতে থাকিলে মংগল শুক্ৰ আৰু বুধ গ্ৰহটো ঠিক আছে আৰু বৃহস্পতি আছে ঠিক আছে এইকেইটা ওপৰত এতিয়া এইটো এটা প্ৰকাৰ আৰু এটা প্ৰকাৰ তাৰপিছত আপোনালোকৰ ফলাফলবিলাক কেনেকুৱা হ'ব মই আপোনালোকক জনাই দিম যে আপোনালোকৰ যদি তৃতীয় ঘৰৰ অধিপতি দ্বিতীয় ঘৰত বৃহস্পতিৰ সৈতে যুক্ত হয় আৰু লগ্ন অধিপতিও যদি মজবুত অৱস্থাত থাকে তেতিয়া হলেও আপোনালোকৰ এইটো মানে এটা ভাতৃ মূলা ধন প্ৰাপ্তিৰ যুগ বনাই দিয়ে তাৰমানে আপোনালোকৰ এই তৃতীয় ঘৰ যিটো হয় তৃতীয় ঘৰৰ অধিপতি ইয়াতে মই কৈছিলো যে তৃতীয় হল মিথুন ৰাখিৰ অধিপতি বুধ গ্ৰহটো বুধ গ্ৰহটো ইয়াতে থাকিলে ঠিক আছে আপোনালোকৰ তৃতীয় ঘৰটোৰ অধিপতি দ্বিতীয় ঘৰত আহিব লাগিব বুধ গ্ৰহটো ইয়াতে কাৰ লগত থাকিব লাগিব বৃহস্পতিৰ লগত কাৰণ বৃহস্পতি হৈছে সৌভাগ্যৰ কাৰক বৃহস্পতি হৈছে জ্ঞানৰ কাৰক জ্ঞানৰ কাৰক চ' সেইকাৰণে আপোনালোকৰ জ্ঞান যদি মানে ভাল থাকে আৰু বৃহস্পতিৰ যদি স্থিতি ধনস্থানত আহি যায় তৃতীয় ঘৰৰ অধিপতি তৃতীয় ঘৰৰ লগত কিয় বাৰে বাৰে ৰিলেট কৰি আছো কাৰণটো সুধিছো যে আপোনালোকৰ ক্ষেত্ৰত যিটো ভাতৃ ভাতৃ মানে হৈছে ভাতৃ আপোনালোকৰ চিভলিংছ আপোনালোকৰ নিজতকৈ সৰু ভাই ভনী যিবিলাক থাকিব সেইবিলাকৰ কথা কোৱা হৈছে চ' এই তৃতীয় ঘৰটোৰ পৰা চোৱা যায় আপোনালোকৰ যিসকল নিজতকৈ সৰু ভাই ভনী আছে তেওঁলোক হৈছে আপোনালোকৰ ভাতৃ ভণ্টি ঠিক আছে চ' এইসকলৰ যিটো স্থানৰ অধিপতি হ'ব ইয়াতে বুথ ঘৰটো হৈছে মেখৰাশিৰ কাৰণে বৃষ ৰাশিৰ কাৰণে ইয়াতে চন্দ্ৰৰ চাৰি নম্বৰ ৰাখি যাব আপোনালোকৰ চন্দ্ৰ হৈ যাব আৰু তাৰপিছত চাপ'জ সিংহ ৰাশিৰ কাৰণে ইয়াতে সাত নম্বৰ শুক্ৰ গ্ৰহটো হৈ যাব সিংহ ৰাশিৰ কাৰনে ধনু ৰাশিৰ কাৰণে ইয়াতে শনি গ্ৰহটো হৈ যাব চ' আপোনালোকৰ ইয়াতে বুজিব পাৰিব যে নিজৰ ভাই ভনীৰ পৰা যদি আপোনালোকৰ শুভ ফল পাব বিচাৰে তেতিয়াহলে আগৰ এটা কণ্ডিশ্যন কৈছিলো এইটো এটা দ্বিতীয় কণ্ডিশ্যন আপোনালোকক কলো যে বৃহস্পতি আৰু বুধ তাৰমানে তৃতীয় ঘৰৰ অধিপতি দ্বিতীয় ঘৰত আহিব লাগিব আৰু বৃহস্পতি গ্ৰহটো লগতে জুতি বনাব লাগিব আৰু লগ্ন অধিপতিও মজবুত অৱস্থাত থাকিব লাগিব মংগল গ্ৰহটো চাপ'জ ইয়াতে থাকি গ'ল ইয়াতে দহ ন দহ নম্বৰ যিটো ৰাশি হয় মকৰ ৰাশিত ইয়াতে মংগল তুংগীও হয় আৰু এইটো এটা দিক্বলতা আছে মংগল গ্ৰহটো চাপ'জ ইয়াতেও থাকিব পাৰে যিকোনো এটা ঘৰত থাকিলে হল আপোনালোকৰ ক্ষেত্ৰত এইটো হৈ যাব আপোনালোকৰ ভাতৃ মূলা ধন প্ৰাপ্তিৰ যুগ ইয়াৰ ফলাফল কি হব আপোনালোকৰ আহৰণ কৰিব পাৰিব আপোনালোকৰ নিজৰ যিবিলাক ভাতৃ ভণ্টি বা আপোনালোকৰ ৰিলেটিভছ থাকিব তেওঁলোকৰ ফালৰ পৰা আপোনালোকৰ নিশ্চয় লাভান্বিত হব তাৰমানে ৰিলেটিভছক কিয় আনিলো তাৰ কাৰণটো কৈ দিছো যে দ্বিতীয় ঘৰটোৰ পৰা চোৱা আপোনালোকৰ ফেমিলি ৰিলেটিভছৰ ইয়াৰে অধিপতি যেতিয়া ইয়াত আহিল তাৰমানে ভাতৃস্থানৰ অধিপতি আপোনালোকৰ দ্বিতীয় ঘৰ পৰা ধন বাণী আপোনালোকৰ ৰিলেটিভ চোৱা যায় আপোনালোকৰ সা সম্পত্তি চোৱা যায় আপোনালোকৰ কথা বতৰা কেনেকুৱা হ'ব ঘৰুৱা স্থানৰ ক্ষেত্ৰত চোৱা যায় এইবিলাক ক্ষেত্ৰত চোৱা যায় চ' ইয়াতে যেতিয়া আপোনালোকৰ ৰিলেট হৈ যায় তেতিয়াহ'লে আপোনালোকৰ নিজৰ ভাই ভনীৰ ফালৰ পৰা অথবা আপোনালোকৰ যিবিলাক পাৰে মানে আপোনালোকৰ যিবিলাক ৰিলেটিভছ থাকিব বা অঙহী বঙহী থাকিব তেওঁলোকৰ ফালৰ পৰা আপোনালোকে নিশ্চয় ধন অৰ্জন কৰিব পাৰিব তেওঁলোকৰ ফালৰ পৰা সহায় পাব আচলতে ধন অৰ্জন কৰাৰ ক্ষেত্ৰত চ' আজিৰ এই ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছআপত কণ্টেক্ট কৰিব পাৰে ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকি মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ